নমস্কার বন্ধু বান্ধৱী অকল, স্বাগতম জানাইছো নিবাৰণ অসম চেনেলটোলৈ। আজি এটা নতুন এপ্লিকেশ্যনৰ বিষয়ে জনাম, যিটো আপুনি চিংগাপ বনাছ 40 টকা পাব, লগতে পাৰ ৰেফাৰ 50 টকাকৈ লাভ কৰিব পাৰিব। কেনেকৈ আপুনি এই এপটো ক্ৰিয়েট কৰিব, লগতে কেনেকৈ ৰেফাৰ কৰিব, লগতে কেনেকৈ আপুনি উইথড্ৰ কৰিব পাৰিব, সকলো জনাই দিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আপোনালোকে যদি এই গেমবিলাক নেখেলে তথাপিও আপুনি ৰেফাৰ কৰি টকা উপাৰ্জন কৰিব পাৰিব, লগতে আপুনি এইবিলাক যদি গেম খেলে তেতিয়াহ'লে আপোনাৰ একাউণ্টৰ পৰা আৰু টকা খৰচ কৰিব নালাগে। আৰু যিসকলে নেখেলে তেওঁলোকৰ বাবে এটা বেলেগ উপায় আছে, আপোনালোকে ভিডিঅ'টোৰ শেষত গম পাই যাব। এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো বজাই দিব। আপোনালোকে ডিছক্ৰিপশ্যনত লিংকত ক্লিক কৰি এইটো পেজটোলৈ আহিব আৰু আপুনি তলৰ পিনে স্ক্ৰল কৰি আহিব, ইয়াত দেখিব ডাউনলোড টু প্লে, আপুনি তাত ক্লিক কৰি দিব আৰু এনেকৈ ৰামি নব ডাউনলোড বুলি আহিব। আপুনি অকে বাটনত ক্লিক কৰি দিব, ডাউনলোড হোৱাৰ পিছত ৰামি নবত ক্লিক কৰি দিব আৰু এনেকৈ আপুনি ইনষ্টলত ক্লিক কৰি ইনষ্টল কৰি ল'ব এপটো, আৰু আপুনি অপেন বাটনত ক্লিক কৰি অপেন কৰি দিব আৰু এনেকৈ এলাও কৰি দিব আপুনি, আৰু এনেকৈ গেমটো 4 MB আপডেট হ'ব আৰু আপুনি এনেকৈ প্লে এছ গেষ্টত ক্লিক কৰি দিব আৰু এনেকৈ আপোনালোকৰ সন্মুখত নটিচ আহিব, আপুনি নটিচকেইখন ক্লজ কৰি দিব। ইনষ্টল হোৱাৰ লগে লগে আপুনি 10 টকা এটা লাভ কৰিলে আপুনি ওপৰত দেখিছে, আৰু আপুনি 30 টকা পাবলৈ আপুনি গেষ্টত ক্লিক কৰি দিব আৰু এনেকৈ ইউজাৰ বুলি আহিব, আপুনি তলৰ পিনে বাউণ্ডত ক্লিক কৰি দিব, প্লিজ ইণ্টাৰ ফোন নাম্বাৰ, আপুনি ইয়াত মোবাইল নাম্বাৰটো মাৰি দিব আপোনাৰ, লগতে তলত ইণ্টাৰ পাছৱৰ্ড, আপোনাৰ পাছৱৰ্ডটো দিব আৰু তলত কনফাৰ্ম পাছৱৰ্ড এটা আপুনি লগাই দিব আৰু আপুনি OTP ক্লিক কৰি দিব আৰু আপোনাৰ মোবাইলত অহা ভেৰিফিকেশ্যন কোডটো আপুনি ইয়াত বহাই দিব আৰু আপুনি তলত কনফাৰ্মত ক্লিক কৰি দিব, এনেকৈ ব্লাইণ্ড ছাকচেছফুলি বুলি আহিব আৰু আপুনি পুৰণ চিনটোত ক্লিক কৰি ক্লজ কৰি দিব পেজটো, আৰু আপুনি এনেকৈ 40 টকা এটা পাই যাব আৰু আপুনি প্ৰতিটো ৰেফাৰত 50 টকাই লাভ কৰিবৰ বাবে আপুনি ৰেফাৰেণ্ড ইৰাণত ক্লিক কৰি দিব আৰু এনেকৈ পেজ এটা অ'পেন হ'ব। তলত দেখিব হোৱাটছআপ ফেচবুক শ্বেয়াৰ, আপুনি শ্বেয়াৰ কৰি কিনে প্ৰতিটো ৰেফাৰত 50 টকাকৈ লাভ কৰিব পাৰিব আৰু আপুনি ৰেফাৰেল ইনকামটো ক্লেইম অপশ্যনত ক্লিক কৰি ক্লেইম কৰি ল'ব পাৰিব আৰু এনেকৈ আপুনি পেজটো ক্লজ কৰি দি উইথড্ৰল অপশ্যনত ক্লিক কৰি দিব। এনেকৈ আপোনাৰ দুটা আছে, আপুনি বেংকৰে সহায়টো কৰিব পাৰিব নহ'লে UPI সহায়টো পাৰিব। এডিট বেংকত ক্লিক কৰি আপুনি আপোনাৰ বেংকৰ ডিটেইলছখিনি ইয়াত দি ছেভ অপশ্যনত ক্লিক কৰি দিব আৰু এনেকৈ আপুনি UPI সহায়টো উইথড্ৰল কৰিব পাৰিব। আপোনাৰ ইউজাৰ নেমটো দিব, লগতে UPI এড্ৰেছটো দিব, ফোন নম্বৰটো দি আপুনি ছেভ অপশ্যনত ক্লিক কৰি ছেভ কৰি দিব আৰু উইথড্ৰল কৰিব পাৰিব। আৰু যিসকলে এই গেমটো নেখেলে তেওঁলোকে ৰেফাৰ কৰি ফ্ৰেণ্ডৰ মোবাইলত এপটো ইনষ্টল কৰি আপুনি একাউণ্টটো ক্ৰিয়েট কৰি লৈ আপুনি এপটো আনইনষ্টল কৰি দিব, লগতে আপুনি 50 টকা এটা লাভ কৰিব আৰু আপোনালোকে ৰামি পকাৰ এনেকৈ এইবিলাক খেলি টকা উপাৰ্জন কৰিব পাৰিব, লগতে আপুনি ডেইলি বনাছো লাভ কৰিব। ইয়াত ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।